শনিবার রঙ্গিয়ায় উপস্থিত হন এপিসিসির নবনিযুক্ত সভাপতি গৌরব গগৈ বিশাল বাইক মিছিল করে গৌরব গগৈকে স্বাগত জানায় যুব কংগ্রেসের কর্মীরা রঙ্গিয়ায় উপস্থিত হয়ে দলীয় সভায় যোগ দেন তিনি সেখানে অনুষ্ঠিত এক সাংবাদিক সম্মেলনে তীব্র ভাষায় বিজেপির সমালোচনা করেন গৌরব বারম্বার আজি আমি দেখা পাইছো যি সুপ্ৰিম কোৰ্টৰ উচ্চতম ন্যায়ালয় অসমৰ গৃহ বিভাগক বিভিন্ন কোৰ্টৰ ৰুলিঙৰ জৰিয়তে সমালোচনা কৰে আজি অসম আৰক্ষীক ৰাজনৈতিক অস্ত্ৰ দৰে বৰ্তমান চৰকাৰে তেওঁলোকে ব্যৱহাৰ কৰিবলৈ বিচাৰিছে আমাৰ অসম আৰক্ষী নাইণ্টি নাইন পাৰ্চেণ্ট কিন্তু এটা এক পাৰ্চেণ্ট আজি বিজেপিয়ে ব্যৱহাৰ কৰি গোটেই আমাৰ অসম আৰক্ষী বিভাগক কলংকিত কৰিবলৈ বিচাৰিছে তেওঁলোকে আজি আমাৰ কংগ্ৰেছৰ উত্থান চাই ভয় কৰিছে আৰু সেইকাৰণে অপপ্ৰচাৰ তেওঁলোকে চলাবলৈ আৰম্ভ কৰিছে অগপ বিজেপি ৰাজনীতিলৈ আমি চিন্তা নকৰোঁ আমি নিজৰ কংগ্ৰেছৰ আদৰ্শ লৈ কংগ্ৰেছৰ ভালপোৱা মানুহখিনিক লৈ আমি ৰাইজৰ মাজত কংগ্ৰেছৰ ৰাজনীতি কৰিবলৈ বিচাৰিছোঁ আমি বিভিন্ন জিলাৰ ভিতৰত কৰ্মীসভাৰ ভিতৰত অংশগ্ৰহণ কৰি কৰ্মীখিনি কৈছো যে এইবাৰ যুঁজ এখন হব বিজেপি চৰকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজৰ গাড়ী ৰক্ষা কৰিবলৈ যিকোনো স্তৰলৈ যাব পাৰে অসমৰ মাজত সংঘাৰ সৃষ্টি কৰিব পাৰে অসমৰ মাজত সাম্প্ৰদায়িক পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে আমালোকৰ ওপৰত ভুৱা কেছ লগাব পাৰে আমাৰ পুলি আমাৰ কৰ্মীখিনিৰ ওপৰত পুলিচ আৰু প্ৰশাসনৰ যোগেদি অত্যাচাৰ চলাব পাৰে